মনটো মগ্ন কৰিলোঁ আকাশখনত। হঠাৎ দুচকু পৰিল নীলিম আকাশখনিৰ এজাক চৰাইলৈ। মায়ামোহা চৰাইজাকত মোৰ মনটো মুগ্ধ হ'ল। চৰাইজাকৰ প্ৰতিটো ক্ষণত বিলীন হৈ পৰিলোঁ। দুহাতত জেতুকাৰ সুগন্ধ, তথাপিও চৰাইজাকৰ সুললিত কণ্ঠত মনটো নিবাসী হ'ল। মোৰ মন আৱেগিক হৈ পৰিল চৰাইজাকৰ সুৰীয়া কণ্ঠত। প্ৰকৃতিৰ সুবাস বিলীন হ'ল। আৱেগিক অনুভূতিৰ সময়খিনিও নদীৰ সোঁতৰ নিচিনা বৈ গ'ল। অপেক্ষা মাথো চৰাইজাকলৈ। পুনৰ হৃদয়ৰ আৱেগৰ মিলন হোৱা ইচ্ছুক এটি চৰাই হৈ নীলিম আকাশখনিত উৰিবৰ মন। নীলিম আকাশখনি এজাক চৰাইৰ কণ্ঠৰে আধৰুৱা যেন।